মহাপুৰুষ মাধৱদেৱ পুৰুষৰ অনন্য সৃষ্টি এয়া নামঘোষা পাঠৰ পৰমাৰ্থ সাৰ। আহকচোন আমি শ্ৰৱণ কৰোঁ শ্ৰৱণতে মুকুতি মিলয়। অচ্যুতকে শব বিষ্ণু হৰি সত্য জনাৰ্দন হংস নাৰায়ণ যিটো অহৰ্নিশে লয় তাৰ পুনহে মস্কাম ৰাম তাৰ পুনহে মস্কাম অচ্যুত কেশৱ বিষ্ণু হৰি সত্য জনাৰ্দন হংস নারায়ণ অস্তনা পরম মঙ্গল রূপ যিটো অহর্নিশে লয় তার পূর্ণ হয়ে মনস্কাম রাম রাম তার পূর্ণ হয়ে মনস্কাম মাধব মাধব নাম বচনত উচ্চাৰয় মাধব মাধব নিৰন্তৰে সাধু হবে মাধৱ মাধৱ নাম উচ্চাৰয়ি সমস্ত কাৰ্যত ৰাম উচ্চাৰয় সমস্ত কাৰ্যত মাধৱ মাধৱ নাম বচনত উচ্চাৰয় মাধৱ মাধৱ হৃদয়ত নিৰন্তৰে সাধু হবে মাধৱ মাধৱ নাম উচ্চাৰয় সমস্ত কাৰ্যত ৰাম নাম নিৰন্তৰে সাধু হবে মাধৱ মাধৱ নাম উচ্চাৰয় সমস্ত কাৰ্যত পৰম মঙ্গল ৰূপ মাধৱ মাধৱ নাম যিটো মহাজনে উচ্চাৰ গুচয় সংসাৰ ভয় মাধৱ কণিকতে পাৱয় ৰাম মাধৱ কণিকতে পাৱয় দুস্বপ্ন নাকৈতো মাধৱ মাধৱ নাম দুষ্ট গহ ভয় বিনাশন পৰম সম্পদ ৰূপ জানি মাধৱ সৰ্বদায়ে কৰিও
মাধৱে খেষ্ট গুৰু মাধৱে খে দেৱতা পৰম পৰম ঈশ্বৰ স্বামী জানি মাধৱ ভজা মনুষ্যৰ ইহে শ্ৰেষ্ঠ ধৰ্ম ৰাম মনুষ্যৰ ইহে শ্ৰেষ্ঠ ধৰ্ম পৰম চতুৰ শিশি বুদ্ধিত কুশলয়াতি যিটো মাধৱৰ গুণ গাৱে মিছা কলে অৰগুতে মুকুতি বাণিজ্য কৰি ভৱতৰী মাধৱ একান্ত চিত্তে মাধৱক ভজিনী যে ফুৰে মাধৱৰ গুণ গাই দুৰ্লভ অমিত যেন সিজনে কৰিলে পান মধুৰ পিবা কয়া ৰনাই ৰাম মধুৰ পিবা কয়া ৰনাই ভজ ভাই মাধৱক স্মৰ ভাই মাধৱ গাও ভাই মাধৱৰ গুণ নিশ্চিন্ত আপোন মাৰ সুখে আপোনাক হুয়ু ভাই পৰম নিপুণ হুয়ু ভাই পৰম নিপুণ ভজ ভাই মাধৱক স্মৰ ভাই মাধৱক গাঁও ভাই মাধৱ নিশ্চিন্তই আপোন মাৰ সুখে আপোনাক তাৰ হুয়ু ভাই পৰম নিপুণ ৰাম ৰাম নিশ্চিন্তই আপোন মাৰ সুখে আপোনাক তাৰ হুয়ু ভাই পৰম নিপুণ